সত্ৰাধিকাৰক কিয় প্ৰভু ঈশ্বৰ বুলি ক'ব লাগে? হিন্দু সমাজত প্ৰভু ঈশ্বৰ বুলি কোনো কথা নাই। সত্ৰ নগৰী মাজুলীলৈ গৈ সত্ৰাধিকাৰক লৈ জুবিন গাৰ্গৰ বিতৰ্কিত মন্তব্য। আকৌ এবাৰ বিতৰ্কত জুবিন গাৰ্গ। মাজুলীত শিল্পী জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত জুবিনৰ বিতৰ্কিত মন্তব্যক লৈ এক অবাঞ্চিত পৰিস্থিতিৰ সৃষ্টি হ'ল। মাজুলীৰ গড়মূৰৰ সংগীতানুষ্ঠানৰ মঞ্চত সংগীত হিন্দু উপাধি গ্ৰহণৰ পাছতে মাজুলীৰ সত্ৰাধিকাৰক প্ৰভু ঈশ্বৰ বুলি কৰা সম্বোধনৰ মুকলিকৈ বিৰোধিতা কৰিলে জুবিন গাৰ্গে। মাজুলীৰ গড়মূৰ মিনি ষ্টেডিয়ামত কুবেৰুণ কলা পৰিষদৰ উদ্যোগত অনুষ্ঠিত কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ সামৰণি অনুষ্ঠানত উদযাপন সমিতিয়ে নিশা জুবিন গাৰ্গক সংগীত হিন্দু উপাধি প্ৰদান কৰিছিল। মাজুলীৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ পৰমানন্দ গোস্বামীৰ হাতৰ পৰা এই উপাধি গ্ৰহণ কৰাৰ পাছতে সত্ৰাধিকাৰসকলক শিষ্যসকলে কৰা সম্বোধন সম্পৰ্কত জুবিন গাৰ্গে কৰিলে এই বিতৰ্কিত মন্তব্য। আমাৰ মনে কিয় কয় যে প্ৰভু ঈশ্বৰ, মই প্ৰভু ঈশ্বৰ, মই জ্ঞানতা নাই। আৰু তাৰ পাছতে এই মন্তব্যক লৈ এক অবাঞ্চিত পৰিস্থিতিৰ উদ্ভৱ হয়। ক্ষোভিত হৈ পৰে মাজুলীৰ বৈষ্ণৱ প্ৰাণ ভকতসকল। সংগীতানুষ্ঠান চলি থকা মঞ্চতেই উদ্যোক্তাই মাজুলীবাসীৰ চিৰনমস্য ধৰ্মাধিকাৰসকলক লৈ কৰা জুবিনৰ আপত্তিজনক মন্তব্য উঠাই লোৱাৰ আহ্বান জনোৱাত জুবিন গাৰ্গে ক্ষমা খোজে। ইফালে জুবিনে মঞ্চৰে ক্ষমা খোজে যদিও সত্ৰাধিকাৰ প্ৰসংগত জুবিনৰ বিতৰ্কিত মন্তব্যক লৈ আন ঠাইতো বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এখন আমাৰ মাজুলীৰ সাংস্কৃতিক পৃষ্ঠস্থান বুলি সকলোৱে জানে, কিন্তু আজি জুবিন গাৰ্গৰ যিটো প্ৰগ্ৰেম, সেই প্ৰগ্ৰেমটোত তেওঁ আমাৰ ধৰ্মগুৰু যিসকল আমাৰ গোসাঁই, তেখেতসকলক অকণমান মানে বেয়া ধৰণৰ মন্তব্য প্ৰয়োগ কৰিছে। তথাপিও তেওঁক আমি জনোৱাৰ পিছত তেওঁ ক্ষমা খুজিছে। জুবিন গাৰ্গে গুৰু গোসাঁই নমনা হৈছে বুলি কৈ জুবিনক সংযত হোৱাৰ আহ্বান জনালে আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ চন্দ্ৰ গোস্বামী। মানিলে ধান, নামানিলে পতান, কিন্তু তেখেতৰ গুৰুৰ প্ৰতি অসীম ভক্তি হ'ব লাগিছিল। আৰু তেওঁ এটা কথা, কেতিয়াবা মঞ্চত থাকিলে মঠত খাই এটা পাগলা হয় আৰু তেনেকুৱা কিছুমান তীৰ্যক মন্তব্য মানুহৰ প্ৰতি কৰে, মানে মানুহক উপুঙা কৰা আৰু গুৰুক নিন্দা কৰা, এই কথাবিলাক তেওঁ মানে কণ্ঠত একেবাৰে আগত থাকে। তেওঁ ইমান ওপৰলৈ গুচি গ'লে নিজৰ গাতে পানীটো পৰেহি, গতিকে সময় আহিব, সময়ে তেওঁক পাক মাৰি ধৰিলে চেচ, গতিকে আমি বাৰু হাও নিদিওঁ, কথা কিন্তু তেওঁ সংযত হওক। প্ৰভু ঈশ্বৰ বুলি কোৱা যায় বা সেই অন্তত বেয়া পাওঁ, যেতিয়া বুদ্ধ কয়
আমাৰ মনে কিয় কয় যে প্ৰভু ঈশ্বৰ মই প্ৰভু ঈশ্বৰ মই জ্ঞানতা নাই মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী ৰিপৰ্ট নিউজ 18 অসম Yes, I respect you respect. Don't say that. Get a look on that. The professor is first of the night. You like Hinduism or what do you like?